জেৰেঙা গ্ৰাম্য পৰ্যটন বিকাশ সমিতিৰ উদ্যোগত আৰু গোল্ডেন ড্ৰোন ডিজিটেল কোচিং একাডেমীৰ সহযোগত কুঞ্জবনৰ চোতালত নখোৱা অনুষ্ঠানৰ শুভ উদ্বোধন। শিৱসাগৰ জিলাৰ গ্ৰাম্যাঞ্চলৰ পৰ্যটনৰ বিকাশৰ উদ্দেশ্যে জেৰেঙা গ্ৰাম্য পৰ্যটন বিকাশ সমিতি আৰু গোল্ডেন ড্ৰোন ডিজিটেল কোচিং একাডেমীয়ে নিজৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে। এই প্ৰচেষ্টাৰ এক অংশ হিচাপে শিৱসাগৰৰ মগৰাহাটৰ কুঞ্জবনৰ চোতালত প্ৰথমবাৰৰ বাবে নখোৱা অনুষ্ঠানৰ শুভ উদ্বোধন কৰা হয়। এই অনুষ্ঠান 16 ডিচেম্বৰ তাৰিখৰ পৰা 7 জুনলৈকে অব্যাহত থাকিব। অনুষ্ঠান দুটিয়ে নিজৰ এই প্ৰচেষ্টাৰ আগবঢ়াই নিবৰ বাবে ৰাইজৰ সহায় সহযোগ কামনা কৰিছে। আজি এই অনুষ্ঠানৰ উদ্বোধন কৰে বিশিষ্ট বিজ্ঞানী ডক্টৰ ৰজনী বৰুৱাই। অনুষ্ঠানত বিশিষ্ট অতিথিৰূপে উপস্থিত থাকে শিৱসাগৰ জিলাৰ অতিৰিক্ত উপায়ুক্ত বিতুপন নেওগ, জ্যেষ্ঠ সাংবাদিক হোমেশ ডেকা আৰু ইণ্ডিজিনিয়াছ পিপুলছ অফ মুংডুন থুনখামৰ সচিব প্ৰধান অনুপায়ন ধৰা। ব্যুৰো ৰিপৰ্ট, পাটকাই টিভি। আমাৰ ককাইদেউ মানে ডাক্টৰ ৰজনী বৰুৱাদেৱক আমি মাতি আনিছোঁ। তেখেতক মই আজি আমাৰ এই অনুষ্ঠান ভাগি উদ্বোধন কৰিবৰ কাৰণে তথা ফিটা কাটি এইটো শুভাৰম্ভ কৰিবৰ কাৰণে তেখেতক অনুৰোধ জনাইছোঁ। ৰাজস্থানৰ পৰা তেওঁ তাৰমানে বেপাৰ এইটো মানে হেৰি টাইপৰ কথা এটা, সাধু টাইপৰ কথা এটা, কিন্তু কথাটোত তাৰমানে গুৰুত্বপূৰ্ণ তত্ত্ব থকা তাৰমানে ৰাজস্থানৰ পৰা তাৰমানে হ'ল কি তো দিল্লীলে মানে বেলেগ বেলেগ টাইপৰ মানে বস্তু তেওঁ এটা ঘোঁৰাত তাৰমানে বৰ ডাঙৰ ডাঙৰ দুটা বস্তাত ভৰাই লৈ আহিলে আৰু ব্যৱসায় কৰিব পাৰিলে। তাৰপৰা আহোঁতে তেওঁ বাটতে হ'ল কিটো এখন মানে ধাবা পালে, ধাবাখন পোৱাৰ পিছতে তেওঁ চিন্তা কৰিলে যে মই ইয়াত চাহ একাপ খাওঁ পাৰোঁ। গুৱাহাটো ৰাখোঁতেই দুইজনমান মানুহে আহি ওলালেই, ক'লে যে বোলে কি কি বস্তু আছে আপোনাৰ ক'ত যায়। তেতিয়া তেওঁ ক'লে যে মোৰ ইঞ্চিনা বস্তু আছে, বোলে উলিয়াওকচোন বোলে। উলিয়ালে তেতিয়া তেওঁ মানুহবোৰে মানে সেই বস্তুখিনি মানে তেওঁলোকে ল'লে। এই এটা বস্তা কমপ্লিটলি খালী হৈ গ'ল আৰু ইটোত তাৰমানে হেৰি আছে, তেওঁ তাত এটা বস্তা বিক্ৰী হ'ল তাৰমানে। তাৰপৰা তেওঁ চিন্তা কৰিলে যে এতিয়া মই একাপ চাহ খাওঁ বুলি তেওঁ ধাবা ভিতৰলৈ গ'ল। ধাবা ভিতৰলৈ যাওঁতে ধাবা ভিতৰত তাৰমানে হ'ল কিন্তু বহাৰ পিছত এজন মানুহ আহি তেওঁ ওচৰতে বহিল। বহি ক'লে যে আপুনি ক'ৰ পৰা আহিছে? ইজনে ইজনে সুধিলে, বোলে মই আমুক পৰা আহিছোঁ, বোলে দিল্লীৰ পৰা আহিছোঁ, বোলে কি কয় মই ঘৰলৈ যাওঁ। আৰু এওঁ ক'লে যে মই দিল্লীলৈ যাওঁ বেপাৰ কৰিবলৈ যাম। তাৰপিছতে দিল্লীৰ পৰা অহাজনক সুধিলে কি হ'ল, তেওঁ মনটো বেয়া, বোলে মই বজাৰত মানে বজাৰ বেপাৰ কাৰণে গ'লোঁ কিন্তু মই মানে লোকচান হ'ল। আমি কেনেকৈ আগবঢ়াই নিব পাৰিম তাৰ কথা চিন্তা কৰিব লাগিব। যিহেতু আমি ভাবোঁ যে আমাৰ ইয়াত আমাৰ তিনিটা সম্পদ আছে লোকসকলৰ বাবে। প্ৰথম আছে পৰ্যটন, দ্বিতীয়তে আছে আমাৰ যি খেতি বাতি, তাৰপিছত আছে আমাৰ যি ট্ৰেডিশ্যনেল কালচাৰেল আমাৰ যি হেৰিটেজ। এই কথাখিনিৰ লগত বিশেষকৈ আমি দেখিবলৈ পাইছোঁ যে এতিয়া লাহে লাহে উত্তৰ পূৰ্বাঞ্চলৰ ক্ৰমে চাউথ ইষ্ট এছিয়াৰ লগত খুব কম দিনৰ ভিতৰত সংযুক্ত হ'বলৈ গৈ আছে। আৰু আৰু দুবছৰৰ ভিতৰতে যি লুকিছ পলিচি ইতিমধ্যে মণিপুৰ আৰু মিজোৰামৰ মাজেদি ইতিমধ্যে চাউথ এছিয়াৰ সংযুক্ত হ'ব। আৰু আৰু আমি জানো যে শিৱসাগৰ জিলা এখন ধৰি এখন হিষ্টৰিকেলি এখন ইম্পৰ্টেণ্ট ঠাই আৰু এই ক্ষেত্ৰত বিশ্বৰ মানচিত্ৰত আমাৰ এটা যথেষ্ট গুৰুত্বপূৰ্ণ আমাৰ অৱদান আছে। গতিকে এই ক্ষেত্ৰত আমি আজি যিহেতু পদক্ষেপ লৈছে কুঞ্জবনে হোমষ্টে, এইটো এটা যথেষ্ট যিটো নখোৱাটো পাতিছে আৰু যিটো হোমষ্টে ক্ষেত্ৰত যিটো পদক্ষেপ গ্ৰহণ কৰিছে নিশ্চয় এটা ভাল পদক্ষেপ। বিশেষকৈ এই ক্ষেত্ৰত আমাৰ জিলা প্ৰশাসনসকলৰ যি ধৰণৰ সহায় সহযোগিতা আগবঢ়াইছে আমি কপাৰ যিটো নিশ্চয় ভাল পদক্ষেপ। গতিকে আৰু আমাৰ সংগঠনসকলেও আমি চেষ্টা কৰিম যে কেনেকৈ ইয়াত যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ টুৰিজিমৰ ক্ষেত্ৰত পোহৰটো থাকিবই। আৰু এটা আমি কাম কৰিব পাৰোঁ যে মানকটা আলি এইটো এটা ইতিহাস, এইটো এটা আকৰ্ষণৰ বিন্দু হ'ব পাৰে যে ইয়াত মান কাটিছিলে, কোনে কাটিছিলে, কেতিয়া কাটিছিলে, কিহৰ কাৰণে কাটিছিলে। এইটো সন্মানীয় জানু বৰুৱা ককাইদেউ সদায় কৈ থাকে যে মানৰ আক্ৰমণটো আমাৰ এটা সাংঘাতিক এটা বেয়া সময়, আৰু সেই সময়টোৰ কথা সেই দেশে আমাক এতিয়াও ক্ষমা খোজা নাই, বাৰে বাৰে কয়।
আনকি ইংল্যান্ডের রজায়ও হয়তো কাবা কাবা ক্ষমা খুঁজেছে সেই সময় অপকর্মের কারণে। মানে আনন্দিত যে নেও কামরিয়ায় আগর থলীত বহুত কাম করলে তার তখন